সৰুতে ভাবিছিলো এই ঘৰখনেই মোৰ পৃথিৱী, মাৰ কোলাটো মোৰ স্বৰ্গ, দেউতাৰ হাতখন মোৰ সাহস। সময় গল, মই ডাঙৰ হলো। এদিন বিয়াৰ পিছত বুজিলো, যি ঘৰখনত জন্ম লৈছিলো, যত হাঁহিছিলো কান্দিছিলো, সেই ঘৰখনলৈও এদিন অতিথিৰ দৰে ঘূৰি আহিব লাগে। তথাপিও বাপেকৰ ঘৰ মানে এমুঠি মৰম, এটুকুৰা শান্তি আৰু জীৱন জুৰি সাঁচি ৰখা অগণন স্মৃতি। জন্ম হৈছিল এই ঘৰখনতে, শৈশৱৰ সপোন বুনিছিলো, মাৰ মৰমৰ ছাট ডাঙৰ হৈ দেউতাৰ হাতত সাহস পাইছিলো। সেই চোতাল, সেই বাটচৰা আজিও আগৰ দৰেই আছে। তথাপিও কিয় জানো আজি নিজক অলপ সলনি লাগে। অতিথি হৈ আহো আজি নিজৰ ঘৰখনলৈ, চকুৰ কোণৰ স্মৃতিবোৰে নীৰৱে কথা কয়। বাপেকৰ ঘৰ মানে এমুঠি মৰমৰ ঠাই, যিমানে দূৰলৈ যাওঁ মনত সদায় খেয়াই। আলমাৰিখন, বিছনাখন সকলো আগৰ দৰেই আছে, কিন্তু সময়ৰ খুঁতত যেন অধিকাৰখিনি সলনি হৈছে। মাৰ মাত শুনিলে আজি মনটো ভতে যায়। সৰু দিনৰ হাঁহি কান্দোন আকৌ বুকুত জাগি উঠে। দূৰত থাকিলেও মনটো ইয়ালৈকে উভতি আহে। শৈশৱৰ খেল